নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আসাম পাব্লিক সাৰ্ভিস কমিশন ৰিক্ৰুটমেন্ট 2022 সম্পৰ্কে। অসম লোকসেৱা আয়োগত ইতিমধ্যে ২৬টা পদ খালী হৈছে। এই ২৬টা পদৰ বাবে ৰিক্ৰুটমেন্ট আৰম্ভ হৈছে আৰু এই ২৬টা পদৰ মান্থলি স্যালাৰি হ'ব ৯৭,০০০। ইতিমধ্যে লাষ্ট ডেট ঘোষণা কৰা হৈছে ২৭ জুন আৰু ফিজ এপ্লিকেশন ফিজও আপোনালোকে ২৯ জুনৰ ভিতৰত দিব লাগিব। এই পদসমূহৰ সম্পূৰ্ণ তথ্য পাবৰ বাবে আপোনালোকে আসাম পাব্লিক সাৰ্ভিস কমিশন ৰিক্ৰুটমেন্ট 2022 বুলি গুগলত সাৰ্চ কৰিলে সকলোখিনি ইয়াৰ ওপৰত ডাটা আপোনালোকে লাভ কৰিব। নেক্সট আহিলে পোষ্ট নেম কি আপোনালোকে চাওক, মটৰ ভেহিকল ইন্সপেক্টৰ আন্ডাৰ দ্য কমিশনাৰেট অফ ট্ৰান্সপোৰ্ট আসাম আন্ডাৰ ট্ৰান্সপোৰ্ট ডিপাৰ্টমেণ্ট। গতিকে মটৰ ভেহিকল ইন্সপেক্টৰৰ পদ খালী হৈছে, কথাটো আপোনালোকে মন কৰিব। আৰু নেক্সট আহিলে পে স্কেল চাওক, পে স্কেল প্লাছ গ্ৰেড পে প্লাছ আদাৰ এলাউন্সেছ এজ এডমিছিবল টু দ্য আসাম ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ ফ্ৰম টাইম টু টাইম পাৰ মন্থ। নেক্সট এডুকেশ্যন এণ্ড কোৱালিফিকেশ্যন চাওক, SSLC উইথ 3 years diploma in automobile or mechanical engineering from a recognized institution of Govt of Assam, Govt of India and also duly recognized by AICTE. Eligibility criteria of Assam Public Service Commission recruitment or karone hegita apnaloke sai lok. Candidate must be a permanent resident of Assam. As a domicile proof of the candidate, he must upload PRC, voter ID card, employment exchange registration certificate of Assam. গতিকে এইখিনি আপোনালোকে দিব লাগিব। নেক্সট আপোনালোকে প্ৰথমতে APSC ৰিক্ৰুটমেণ্টত এপ্লাই কৰিবৰ বাবে ৱেবছাইট যিটো আছে APSC, তাত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। গতিকে APSCৰ যিটো ৱেবছাইট সেইটো আপোনালোকে লৈ লওক, https://online.apscrecruitment.in। ইয়াত গৈ আপোনালোকে প্ৰথমে ৰেজিষ্ট্ৰেশ্যন কৰক আৰু তাৰপিছত আপোনালোকে অনলাইন কৰিব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।